হাই ফ্রেন্ডস, আজি মই জুবিনদাৰ খুব ধুনীয়া ৰোমেণ্টিক ছং চিলা গান্তিৰ চিলা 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 মই এই গান্তিৰ কৰ্ডছখিনি দিম বুলি ভাবিছোঁ। একদম চিম্পুলভাৱে দিম, জাষ্ট বেচিকখিনিৰ কাৰণেহে। যোনে যোনে এতিয়া চি কৰ্ড বা ডি কৰ্ড এইবোৰ জনা হৈছে, মানে যিবোৰ জনা হৈছে তেওঁলোকৰ কাৰণেহে। আপোনালোকে চাব, স্কিপ নকৰাকৈ চাব, কাৰণ মোৰ ইয়াত জুম কৰি দেখুৱাবৰ বাবে একো নাই। মই এনেকৈ দেখুৱাব লাগিব জুম কৰি, এনেকৈ সেইকাৰণে কৈছোঁ আপোনালোকে স্কিপ নকৰাকৈ চাব। আৰু মোৰ ইয়াত চাউণ্ড ছেটআপ একো নাই, বেকগ্ৰাউণ্ড দেখিছে আপোনালোকে, ঘৰৰ বেকগ্ৰাউণ্ড একো নাই। সেইকাৰণে কৈছোঁ আপোনালোকে স্কিপ নকৰিব, ভালদৰে চাব, নিশ্চয় বজাবও পাৰিব আৰু গাবও পাৰিব। বলক আমি ভিডিঅ'টি ষ্টাৰ্ট কৰোঁ। বলক এই গানটি জি মেজৰৰ পৰা ষ্টাৰ্ট হৈছে, জি মেজৰৰ পিছত এ মাইনৰ কৰিব। এবাৰ গাই দিছোঁ আপোনালোকে শুনিব, চাই ল'ব লগতে। চিলা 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 মই তোৰ আকাশৰে উৰি উৰি ফুৰো মই দাৱৰে পোহৰে। চিলা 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 মই তোৰ আকাশৰে ঘূৰি ঘূৰি ফুৰো মই দাৱৰে পোহৰে। বুজি পাইছে? অকণমান বেকগ্ৰাউণ্ড মানে ছাউণ্ড আহি আছে, মানে গাড়ীৰ ছাউণ্ড আহি আছে। ৰাস্তাটো ওচৰতে নাই, সেইকাৰণে গাড়ীবোৰ আহি থাকে, ছাউণ্ডটো বাৰু বেয়া নাপাব। কাৰণ ছেটআপ থাকিলে কথা নাছিল ছাউণ্ডটো নাহিলৈ। এতিয়াতো মোৰ একো নাই, খোলা খোলা মঞ্চ, পিছলৈ চাওঁ কি কৰিব পাৰোঁ। তথাপিও আপোনালোকৰ কাৰণে এইখিনি দি আছোঁ, আপোনালোকে চাব। একদম চিম্পুলভাৱে দিছোঁ, আপোনালোকে চাব, নিশ্চয় ট্ৰাই কৰিলে নিশ্চয় পাৰিব। মই অকণমান ওচৰত আহিলোঁ কাৰণ আপোনালোকে দেখা নাপাব পাৰে, সেইকাৰণে। এইটো আপোনাৰ জি মেজৰ, এইটো জি মেজৰ, চাই লওক। চিলা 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 মই এ মাইনৰ, আৰু এইটো আপোনাৰ ইয়াতো বজাব পাৰে, এইটো সকলোৱে বজায় ইয়াত ইয়াত। আৰু এইটো আপোনাৰ ওপৰত যদি দিয়ে, ওপৰত দিলে এইটো আপোনাৰ, এই যদি ওপৰত দিয়ে না, এইটো ওপৰত দিলে ই মাইনৰ হ'ব। আৰু তলত যদি নুমাই আনে এ মাইনৰ হ'ব। বুজি পাইছে? সকলোৱে বুজাই এই মাইনৰটো। আৰু এবাৰ দেখুৱাই দিছোঁ। চিলা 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 মই এ মাইনৰ তোৰ আকাশৰে উৰি উৰি, ই মাইনৰ এইবাৰ, উৰি উৰি ফুৰুমই, ফুৰুমই ই মাইনৰতে থাকিব, ফুৰুমই দাৱৰে পোহৰে, দাৱৰে পোহৰেটোত আপোনাৰ জি মেজৰ হ'ব, পোহৰে। আৰু এবাৰ দেখুৱাই দিছোঁ। চিলা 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 মই এ মাইনৰ, আৰু ইয়াতে বজাব পাৰে মই তোৰ আকাশৰে জি মেজৰ। আৰু জি মেজৰটো আপোনাৰ এনেকৈ ইয়াতেও বজাব পাৰে, এইটো জি মেজৰ, নাইবা আপোনাৰ এইটো এনেকৈ বজায়, এনেকৈ একদম চিম্পুলভাৱে দিছোঁ। এইটো আঙুলটো ফাৰ্ষ্ট ফ্ৰেট ইয়াত থ'ব, ছেকেণ্ড আঙুলিটো ইয়াত ইয়াত, আৰু থাৰ্ড আঙুলিটো ইয়াত, এইটো জি মেজৰ। আৰু নাইবা এইটো ইয়াত, ছেকেণ্ড আঙুলিটো, ফাৰ্ষ্ট আঙুলিটো ইয়াত, তাৰ নেক্সট তাৰডালত, ইডালত, আৰু নেক্সটটো এইটো আপোনাৰ ইয়াতো বজাব দিব পাৰে এড কৰি, আৰু এইটো আপোনাৰ ইয়াত। এবাৰ চাবচোন, আপোনালোকে ট্ৰাই কৰি চাব, এনেকৈ ট্ৰাই কৰি চাব, ভাল লাগে বজাই। এনেকৈ ছাউণ্ডটো বঢ়িয়া আহে, মানে বহুত ভাল আহে। আপোনালোকে য'ত বজায় এইটো বেছি সুবিধা হ'ব, এইটো বজাব পাৰে একো নাই, যদি পাৰে চেষ্টা কৰিব, এনেকৈ চেষ্টা কৰি থাকিব, নিশ্চয় পাৰিব, নিশ্চয় পাৰিব। বলক এবাৰ চাই লওক। চিলা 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 মই এ মাইনৰ তোৰ আকাশৰে জি মেজৰ ঘূৰি ঘূৰি ই মাইনৰ দাৱৰে পোহৰে জি মেজৰ। এইবাৰ চিলনীৰ জাকুৰে, চিলনীৰ জাকুৰে ই মাইনৰ, চিলনীৰ জাকুৰে ময়ো তাতে, তাতে থাকিব, ময়ো তাতে খেদি যাওঁ, ই মাইনৰতে থাকিল, ময়ো তাতে খেদি যাওঁ সূতা কাটি। বুজি পাইছে?
তাতে মানে চিলনীৰ জাকুৰে আপোনাৰ ই মাইনৰতে থাকিব, ময়ো তাতে খেদি যায় তাতে ই মাইনৰতে থাকিব। সূতা কাটি গ'লেও, সূতা কাটি গ'লেও আপোনাৰ এ মাইনৰ হ'ব। সূতা কাটি গ'লেও, বুজি পাইছে, তোৰেই ঘৰ পাওঁ, ডি মেজৰ পৰিব ইয়াত, তোৰেই ঘৰ পাওঁ, চিলা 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 মই এ মাইনৰ, তোৰ আকাশৰে, বুজি পাইছে। এতিয়া মই ষ্ট্ৰামিংখিনি দেখুৱাই আছোঁ, চাই ল'ব অকণমান, মই এনেকৈ থাকিব লগা হৈছে, বেয়া নাপাব। চিলা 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 মই তোৰ আকাশৰে, চাই ল'ব ষ্ট্ৰামিংখিনি, চাব অসুবিধা হৈছে, এনেকৈ বজাব। আপোনালোকে এইখিনি কাটি কাটি এবাৰ চাব ভালদৰে, মানে ৰৈ ৰৈ চাব কেনেকৈ বুজাইছোঁ, কাৰণ এইটো কাণত আপোনালোকে মানে মনত ভৰাই ল'ব যে এইটো ষ্ট্ৰামিংখিনি এনেকৈ কৰিম, তেতিয়াহে পাৰিব। চাই ল'ব, বুজি পাইছে, চাবচোন এবাৰ, ট্ৰাই কৰিব চেষ্টা কৰিব, ঘৰত নিশ্চয় পাৰিব। একদম চিম্পুলভাৱে দিছোঁ, ষ্ট্ৰামিঙৰ লগত দেখুৱাই দিছোঁ এবাৰ, চিলা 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 মোৰ আকাশৰে, ঘূৰি ঘূৰি ফুৰিম দাৱৰে পোহৰে, বুজি পাইছে, চিলা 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 মই এই মাইনত, চিলনীৰ জাকুৰে তাতে থাকিব, ময়ো তাতে খেদি যাও, সূতা কাটি গ'লেও এ মাইনৰ, তোৰেই ঘৰ পাবি মেজৰ, চিলা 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 মই এ মাইনৰ, তোৰ আকাশৰে ই মাইনৰ, ডি মেজৰ, ঘূৰি ঘূৰি ফুৰো মই ই মাইনৰ, দাৱৰে ফাৰ্ষ্টখিনি গ'ল। এতিয়া আমি অন্তৰাৰ ফালে যাম, আপোনালোকে ৰৈ ৰৈ চাব দেই, স্কিপ নকৰিব। গাড়ী চাউণ্ড আহিছে, এতিয়া গাড়ী চাউণ্ড আহিছে, বেয়া নাপাব দেই, তথাপিও আপোনালোকক কৈছোঁ, আপোনালোকে স্কিপ নকৰাকৈ একদম লাহে লাহে, একদম শ্ল' কৰি চাব, নিশ্চয় বুজি পাব। বলক আমি অন্তৰাৰ ফালে যাওঁ এতিয়া, এবাৰ গাই দিছোঁ অন্তৰাখিনি, এবাৰ গাই দিছোঁ, আপোনালোকে চাব। বৰষাৰে গুণগুণ ৰুণুক জুনুক সুমধুৰিবনো আৰু
পেছে ইয়ার কচ খেয়ে দেখো আছো বরখারে এই রুনজুন জি মেজর থাকিব বরখারে এই রুন গুন গুন সরি গুন গুন রুনুক ঝুনুক রুনুক ঝুনুক আপনার এই মাইনর হব রুনুক ঝুনুক হুমধু তাতে থাকিব এই মাইনরত উড়িব নোৱাৰো জি মেজৰ উড়িব নোৱাৰো বৰ কামোৰ তাতে থাকিব এইখিনি একে আৰু নেক্সট লাইনটো আপোনাৰ একে চেম সদায় উড়িবলৈ মন যায় আকাশ এই মাইনৰ আকাশ ভেৰি ভেৰি মোৰ ছিগি হ'লেও কৰিম আচলতে সেইখিনি মানে জি এই মাইনৰ জি তাতে থাকিব একো নাই একদম চিম্পুলভাৱে দিছোঁ একদম চিম্পুলভাৱে আপোনালোকে চাব বজাব নিশ্চয় পাৰিব টেনশ্যন ল'ব নালাগে জাষ্ট প্ৰেক্টিচ কৰিব লাগিব দেই একদম প্ৰেক্টিচ কৰিব লাগিব সেইকাৰণে আপোনালোকে প্ৰেক্টিচ কৰিব যেনেকৈ দিছোঁ জি মেজৰটো এনেকৈ ধৰে বা এই মাইনৰটো এনেকৈ ধৰে য'ত শিকি আছে আপোনালোকে ভালদৰে শিকি থাকক ইয়াতো মই দিছোঁ আপোনালোকে একদম চিম্পুলভাৱে বজাব পাৰিব এনেকৈ বজা নিশ্চয় বজাব পাৰিব আৰু নিশিকাকৈও বজাব পাৰিব যদি ইউটিউবত ভালকৈ চায় কাৰণ ইউটিউবত লেচন আজিকালি বহুত দিয়ে সেইকাৰণে কৈছোঁ পাৰিব নিশ্চয় পাৰিব বলক আৰম্ভ কৰোঁ আৰু বৰষাৰে এই গুণ গুণ জি মেজৰ ৰুণুক জুনুক সুমধুৰ এই মাইনৰ এইটো এই মাইনৰ দেই আৰু এইটো এই মাইনৰটো ইয়াতে বজাব পাৰিব ইয়াতে বজাব পাৰিব এইটো বুজি পাইছে এইটো আঙুলি উঠাই দিলেই হ'ল আৰু এইটো যদি পেলাই দিয়ে ইয়াত পেলাই দিলে মেজৰ হৈ যাব এই মেজৰ হৈ যাব এইটো এইটো আপোনাৰ এই মেজৰ আৰু উঠাই দিলে এই মাইনৰ বুজি পাইছে এইটো আপোনাৰ উঠাই দিলে এই মাইনৰ আৰু পেলাই দিলে এই মেজৰ এইটো আপোনাৰ এই মাইনৰ লাগে আমাৰ সেইকাৰণে এই মাইনৰ আৰু এইটো আমাৰ ইয়াতো আছে এনেকৈ ধৰিলে এইটো যদি আঙুলি ইয়াত আঙুলি ইয়াত দিয়া দিলে দি দিয়ে না এই মাইনৰ হ'ব আৰু এইটো আঙুলি যদি ফ'ৰ্থ ফিংগাৰটো যদি আপোনাৰ ইয়াত পেলাই দিয়ে এই মেজৰ হৈ যাব বুজি পাইছে যে এই মেজৰ হৈ যাব আমাক মাইনৰ লাগে আচ্ছা চাব এবাৰ জি মেজৰ ৰুণুক জুনুক সুমধুৰ এ মাইনৰ সুমধুৰ উৰিব নোৱাৰো বৰ কামোৰ তাতে থাকিব বৰ কাম সদায় উৰিবলৈ মন যায় তাতে থাকিব আকাশ ভেদি ভেদি মোৰ ছিগি হ'লেও পৰিম আচলতে তোৰ তাতে থাকিব জি মেজৰত থাকিব তাৰপিছত চিলনি যা কৰে শিলনিৰ জাকুৰে চৰি ই মাইনৰ হ'ব শিলনিৰ জাকুৰে এইটো ই মাইনৰ জাকুৰে ময়ো তাতে খেদি যাওঁ ই মাইনৰ ময়ো তাকে খেদি যাওঁ সূতা কাটি গ'লেও এ মাইনৰ হ'ব এ মাইনৰটো ইয়াতে বুজাব গ'লেও ইয়াৰ কাৰণ ই মাইনৰ পৰা গ'লেও চিম্পুল তলত নমাই নিলে হ'ল গ'লেও ঘৰ পাওঁ ডি মেজৰ তোৰেই ঘৰ পাওঁ ডি মেজৰ বুজি পাইছে চিলা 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 মই এই মাইনৰ তোৰ আকাশৰে ঘূৰি ঘূৰি ফুৰো মই এই মাইনৰ দাৱৰে পোহৰে এইখিনি আৰু বাকীখিনিও একেই হ'ব আপোনালোকে ভিডিঅ'টিৰ পৰা নিশ্চয় অকণমান কিছু হ'লেও অলপমান বুজি পাইছে আপোনালোকে স্কিপ নকৰিব একদম শিকি থাকক ঘৰত নিশ্চয় আপোনালোকে বজাব পাৰিব আৰু গাব পাৰিব যদি ভিডিঅ'টি ভাল লাগিছে শ্বেয়াৰ ছাবস্ক্ৰাইব লগতে ঘণ্টা বাটনটো নিশ্চয় টিপি দিব আৰু মোৰ ভাল লাগিব তেতিয়া যদি এটা লাইক কৰক আগলৈ আৰু ভিডিঅ' মই দি থাকিম এনেদৰে চাই থাকিব ধন্যবাদ।